জনক্ষেত্রত পরিণত বনভোজস্থলী। দুই পক্ষর দুর্বাদল কাজিয়া। হাতত বাহ লাঠি লৈ এফালৰ পৰা আক্রমণ। যিয়ে যিহকে পাইছে তাকে লৈ গুৰুলা গুৰুলকৈ আক্রমণ চলাই গৈছে। মুখত হুৰাৰ গোন্ধ, কি এক ভয়ংকৰ পৰিস্থিতি। কাৰোবাক যদি ৰখাবলৈ চেষ্টা কৰিছে, পিছ মুহূৰ্ততেই আনজনে হাতত লাঠি লৈ এফালৰ পৰা কোবাই গৈছে। এয়া করিমগঞ্জৰ সন্দিলৰ দৃশ্য। মুখত অশ্লীল শব্দ, ভাষাৰে বুজাব নোৱাৰা এক ঘৃণনীয় দৃশ্য। এছিয়াৰ দ্বিতীয় বৃহৎ বিল সন্দিলৰ মনোরম থলীৰ পৰিৱেশ একেবাৰে বিনষ্ট কৰি পেলালে। নহলে যেন পিকনিকেই নহয়। নববর্ষ উদযাপনৰ নামত একাংশ উদন্ত যুৱকে সুৰাপান কৰি বটলীয়া হৈ অৱশেষত পিকনিকৰ মাজতে লিপ্ত হয় কাজিয়াত। চৰকাৰে যিমানেই নববৰ্ষ উদযাপনৰ নামত কঠোৰ পদক্ষেপ গ্ৰহণ নকৰক কিয়, একাংশ সুৰাপায়ীৰ এনে উদ্ভণ্ডালিয়ে সামাজিক পৰিৱেশ বিনষ্ট কৰি আহিছে। ছ'চিয়েল মিডিয়াত এই দৃশ্য ভাইৰেল হোৱাৰ পিছতেই সৰ্বত্ৰে প্ৰতিক্ৰিয়াৰ জোৱাৰ উঠিছে। কৰিমগঞ্জৰ পৰা অৰূপ দে আৰু কবি পাল, প্ৰথম খবৰ।